কৃষ্ণ, জয় গুৰু শংকৰ, গুণমালা, অন্তিম খণ্ড, ভাগৱতৰ একাদশ খণ্ড, ঘোষা। বোলা ৰাম ৰাম চাৰায়ান কাম, বোলা ৰাম ৰাম চাৰায়ান কাম। পদ কৃষ্ণৰ পৰম জনম কৰম, ভৈলয় অনুক্ৰম সম্পূৰ্ণ দশম, একাদশ শুনা কৃষ্ণ যশ, মুকুতিৰ ৰস ভকতি সৰ্বশ, ভাৰক সংহৰি পৃথিৱী উদাৰি, বিমৰিষ কৰি বুলিলন্ত হৰি, ইটো যদুকুল ভাৰ সুবিপুল, লগাই হুলস্থুল কৰিবো নিৰ্মূল, অনাই ঋষি বল দিয়াই সাপচল, মিলাইলা মুখল দেখোনতে বিবল, ত্ৰিদশ সহিতি আশী প্ৰজাপতি, কৰিলন্ত নতি অনেক ভকতি, ভকত বান্ধৱ কুল পৰাভৱ, কৰিবে মাধৱ জানিলাই উদ্ধৱ, বুজি সবে মত কৃষ্ণৰ আগত, পৰিদণ্ডৱত বোলে বিৰলত, কৃষ্ণ কুলক সংহৰি মুক পৰিহৰি, বৈকুণ্ঠ নগৰী চলিবা হৰি, মোৰ প্ৰাণ ধন তোমাৰ চৰণ, নপাই নাৰায়ণ তেজি বুজিৱন, তোমাৰ কিংকৰ কৰোঁ কাতৰ, নকৰা অন্তৰ
মোক দামোদৰ ধৰিয়া চৰণে বিনয় বচনে লোতক নয়নে জৰে অনুখনে উদ্ধৱ মহন্ত পৰিয়া কান্দন্ত দেখি ভগৱন্ত হাঁহিয়া বুলন্ত মোৰ হৃদয় পাইলা মহাশয় কৰি কুলক্ষয় চলিব নিশ্চয় স্থিৰ কৰা মতি শুনা মহামতি জ্ঞানে যে ভকতি কহিবো সম্প্ৰতি পাছে ভগৱান যত যোগদান যত মহাজ্ঞান কৰিলা ব্যাখ্যান দেখাইলন্ত সম কৈলা নিৰূপাম ভক্তি মুখ্যতম পুৰুষ উত্তম নিৰ্গুণ ভকতি নিৰ্গুণ তমতি নিৰ্গুণ তৰতি নিৰ্গুণ তগতি নিৰ্গুণ জ্ঞান নিৰ্গুণ ধ্যান নিৰ্গুণ স্থান কৈলা সৰ্বজ্ঞান জ্ঞানত কৰ্মত কৰি সাৰ তত্ত্ব ভকতি যিমত কৰিলা বেকত ব্ৰহ্মা লক্ষ্মী হৰ ইটো কলেবৰ তাতো শ্ৰেষ্ঠতৰ ভক্ত প্ৰিয়তৰ ভকতে সে জ্ঞান ভকতে সে ধ্যান ভকত সমান নাহি আৰয়ান দেৱত তীৰ্থত কৰিয়া ভকত তাৰিবে সংকট কৰিলো বেকত চিত্ৰে মোক ধৰি শোক পৰিহৰি ইটো স্থান এৰি চলা শীঘ্ৰ কৰি দেখিও কহম যায়ো নিৰূপম বদৰিকাশ্ৰম উদ্ধৱ উত্তম শুনি মহাবীৰ
চিত্ৰনো হে স্থিৰ কৃষ্ণ পাৱে শিৰ থয়া জৰে নীৰ চৰণ নিৰন্তৰ প্ৰেমত কান্দন্ত দেখি ভগৱন্ত প্ৰভু ধবুলন্ত উঠিও কহখি হিয়ে মোক দেখি বাহিৰে নিৰেখি ভ্ৰমিও কহখি কৃষ্ণৰ বচন শুনি সন্দুষণ কৰিল গমন কৃষ্ণৰ চৰণ পাদুকা দুখানি মাথে বান্ধি আনি হিয়ে মুষ্টি হানি জান্ত মহামানি দ্বাৰকাৰ বাজ হৈয়া বুজি কাজ পখিবন মাজ ৰৈলা ভক্ত ৰাজ মাধৱে চিন্তিল যাদৱ নিখিল প্ৰভাস কনিল জলত স্নানিল দানৱ দিয়াইল বাৰুণী পিয়াইল প্ৰমোদ কৰাইল মাধুৰী হনাইল হৰিল চেতন যত যদুগণ কৰিলে কৰণ মিলিল মৰণ কৰি চিত্ত স্থিৰ ৰাম মহাবীৰ প্ৰভাসৰ তীৰ তেজিলা শৰীৰ কৃষ্ণে স্নানি জলে অচথৰ তলে বহিলা প্ৰকলে তনু আনি জলে সুপিত বহন ৰুচিৰ দহন হসিত বয়ন কমল নয়ন খচিত কনক ৰত্নৰ তিলক কুটিল অলক শোভে কপালক মুকুট মাথাত ৰঞ্জে ৰত্ন তাত শিৱৎস হিয়াত চাৰু চাৰি হাত মকৰ কুণ্ডল শোভে গণ্ডস্থল দিব্য মুকুটাৰ ৰঞ্জে অলংকাৰ বনমালায়ুৰে আতি জ্যোতি কৰে মধু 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 কৰে ভুঞ্জিয়া গুঞ্জৰে কনকে গঠিত
মেখলা কটিত জংঘা সুবলিত সুৰৰে জড়িত চৰণ কমল নুপুৰে উজ্জ্বল অতি সুকোমল ৰংগা পদতল ধ্বজ ব্ৰজ জব চিনয় অভিনৱ দেখন্তে উৎসৱ আচন্ত মাধৱ অৰণ্য তপসী কৃষ্ণ মহাযশী প্ৰকাশন্ত বশী যেন পূৰ্ণ শশী ব্যাধে কমিলিল বান প্ৰহাৰিল লাগল জানিল খেদিয়া আহিল কৃষ্ণক দেখিল পৰিয়া কান্দিল নিৰ্ভয় বুলিল স্বৰ্গক চলিল প্ৰভু ভগৱন্ত বহিয়া বাচন্ত দেখি পৰিলন্ত দাৰুক মহন্ত চাৰিও ঘোটক সহিতে ৰথক পঠাই বৈকুণ্ঠক চাইল দাৰুকক বুলিলন্ত বাক চলা দাৰকাক যি ভৈল বিপাক কহিও বাৰ্তাক শুনি চলিলন্ত দাৰুক মহন্ত শোকত কান্দন্ত লুটক জৰন্ত ভ্ৰমিয়া ফুৰন্ত উদ্ধৱ মহন্ত কৃষ্ণে দেখিলন্ত হাঁহি বুলিলন্ত অদ্যাপি ভ্ৰময় শংকা কৰা কিয় তুমি যেন প্ৰিয় আপুনি জানিয় মোহৰ নিদান এৰাই অপমান আশা সখী প্ৰাণ কহো তত্ত্ব জ্ঞান মাধৱে কহিল উদ্ধৱে শুনিল হৃদয় দ্ৰবিল পাৱত পৰিল মুখে নাখে মাত কান্দে দমাই মাথ তেজি জাহানাথ ভৈলো অনাথ উদ্ধৱে কান্দন্ত দেখি ভগৱন্ত ধৰি তুলিলন্ত জ্ঞান কহিলন্ত থাকিবে নেদিল প্ৰণাম কৰিল শোক উঠলিল
কান্দন্তে চলিল ব্ৰহ্মচিন্তিত ত্ৰিদশে সহিত মিলিয়াতহিত গাইলা গুণ গীত কতো বজাৱন্ত কতো শুনাচন্ত স্তুতি উচ্চাৰন্ত পুষ্পহীন চাৱন্ত দেখি নাৰায়ণ হসিত বয়ন জপাইল নয়ন চলিবা কমন দেৱৰ কটক নাকলে কৃষ্ণক বিজুলি চটক পাইল বৈকুণ্ঠক দেখি কৃষ্ণ পদ নয়ন তবধ যত পাৰিষদ বজাৱে সবদ দেখিয়া মাধৱ প্ৰীতি অভিনৱ মিলিল উৎসৱ কৰে জয় ৰৱ জগতৰ তাত মাধৱ তথাত অনন্ত সৰ্যাত থাকিলা সাক্ষাৎ কৃষ্ণৰ কিংকৰ ৰচিল শংকৰ চৰিত্ৰ কৃষ্ণৰ শুনা সৰ্বে নৰ কৃষ্ণৰ পাছত কলিৰ ভয়ত ধৈৰ্য ধীতি ব্ৰত মহাধৰ্ম যত আতিত্ৰাসমনে সিটো ধৰ্ম গণে হৰিৰ কীৰ্তনে পখিল শৰণে যিজন সদায় হৰি গুণ গাই সি পুণ্য পাই সংসাৰ এৰাই আন ধৰ্ম প্ৰজা নাম তাৰ ৰাজা শাস্ত্ৰৰ মৰ্যা জানিয়েৰা লজ্জা ৰাম নাম গাই ভ্ৰমিও সদায় হেলানো যোৱাই বেঠে আয়ো যাই নামে হে সংসাৰ কৰিবে নিস্তাৰ নাম বিনে আৰ কিছু নাহি সাৰ নামেতে জীয়াস কাট কৰা সাস অমৃতে নৈৰাস যেন বিষগ্ৰাস পাপে চাপি ধৰে নাম নুসুমৰে আত্মঘাত কৰে কৌতুকত মৰে কতত পহাই নৰতনো পাই চিন্তামণি প্ৰায়
হাততে হৰাই জানিয়া সম্প্ৰতি কৰি স্থিৰমতি অগতি ভজা যদুপতি মাধৱৰ নাম ধৰ্ময় অনুপাম